কবিতা নির্মাণ করিব লাগে, কবিতার জন্ম হয়, কারণ কবিতা জন্ম যন্ত্রণা আছে। কবিতা রসা না যায়, রসিব নোৱাৰি, তাক জন্ম দিব লগা হয়। বহু ঘাট প্রতিঘাটৰ অন্তত সি এটি পৈণত রূপ পায়, আৰু যেতিয়া পাঠকে তাক পাঠ কৰিব, আৰু যেতিয়া সি গৈ পাঠকৰ দিল চুব, তেতিয়া তাক কবিতা বুলি স্বীকৃতি দিয়া হয়। অনুভৱ, মনৰ ভাৱ, কবিতা ৰচাৰ কাৰণে, কবিতাক জন্ম দিয়াৰ কাৰণে মনৰ অনুভৱটো এটা কেঁচা মালহে। অনুভৱেই কবিতা হ'ব নোৱাৰে, অনুভৱক নিৰ্মাণ কৰিব লাগে। অনুভৱটো কেঁচা মাল, যেনেকুৱা চাউল, আমি চাউলৰ পৰাই ভাত পাওঁ। তো যদি ভাত বনাব লগা হয়, তেন্তে ৰান্ধনীজনীয়ে জানিব লাগিব যে চাউলৰ পৰাই ভাত হোৱালৈকে কি কি বস্তুৰ প্ৰয়োজন, কি কৰিব লাগে, কি কৰিব লগা থাকে, তাত আটাইকেইটা উপকৰণ প্ৰণালী তেওঁ জানিব লাগিব, তাৰপিছত তেওঁ ভাত বনাব পাৰিব। যদি নজনাকৈ চাউলকেইটাত কোনো ধৰণৰ পানী নিদি এটা চৰুত বহাই দিয়ে, তলত জুই দি দিয়ে, সি ভাত নহ'ব, সি সান্দহ হৈ যাব, ভাজি হৈ যাব, ভাত নহ'ব। ঠিক তদ্ৰূপ কবিতা এটা জন্ম দিয়াৰ কাৰণে, কবিতা এটা নিৰ্মাণ কৰাৰ কাৰণে অনুভৱ হ'ল উৎস, অনুভৱ হ'ল তাৰ মূল। এই অনুভৱক নিৰ্মাণ কৰিব লাগে, জন্ম দিব লাগে, তো তেতিয়াহে এটা কবিতা, এটা অনুভৱে কবিতাৰ ৰূপ পায়। সেয়েহে মই সেই বিষয়ে অনভিজ্ঞ, তথাপি শ্রদ্ধাৰ আয়োজক সমিতিৰ অনুৰোধত মোৰ এটি সৰসী কবিতা আপোনালোকৰ সন্মুখত পাঠ কৰিব ওলাইছো। কবিতাটিৰ শিৰোনাম হ'ল প্ৰেমৰ নাও। তুমি প্ৰেমৰ নাও মেলিলে, উজাই আহে মোৰ বুকুৰ মাছবোৰ, ঘাটলৈ উঠি আহে তেজৰ দৰিকণা আৰু বগা শামুকবোৰ। তুমি বুকুৰে বঠা পাই গলে, পাৰলৈ উঠি আহে বুকুৰ কলা শিশু নীলা কাছবোৰ, আৰু ডিঙি মেলি চাই তোমাৰ দুবাহুৰ নম্ৰতা, সেউজীয়া ধাননি দৰাত হালধীয়া বতাহ জাকে, বুকুৰ খিৰিকি মেলি দেখুৱাই মোক হৃদয়ৰ অপূৰ্ণতা, কিন্তু উশাহত ফাহি আহে মোলৈ এঙাৰ যেন এন্ধাৰ এক মহা শূন্যতা। উচুপি উঠে বাৰঘাটৰ শিলবোৰ, কঁপি উঠে মাটিৰ কলিজা, ইটো ঘাটৰ পৰা সিটো ঘাটলৈ ধাপলি মেলা তুমি মোৰ বুকুৰ ডাঠ মেটেকাবোৰ ফালি। শুকাই যায় ক্ৰমশ মোৰ ঘাটৰ পানী, মেলে চিৰাল ফাট, আৰু তাতে লয় আশ্ৰয় দুখৰ দুমুনি ফেটি, খুটি খুটি খাই মোৰ সুখৰ মাছবোৰ দুখৰ দুমুনি ফেটিয়ে, মলিন হৈ পৰে হৃদয়ৰ দুৱতি পাৰ, জপহাৰ মাজৰ পৰা নামি আহে বুকুলৈ নিৰহ এন্ধাৰ। ধন্যবাদ। নূর আলম শেখ সাহেব।